태극 수련 부거록 브라네모럴 세스타. 꾸네 세스타 고리실 수련 부건 헛다. 기 고티실 딕볼 러스트 하이퍼톤. 콩남에 걸렸어요. 뭐 이제 라이빙 시절에 실로 겉목이를 이렇게 풀었어. 니칼 러스트 하이퍼톤. 딕볼 아토티스 넘볼 러스트 하이퍼테디 니솔 바헌에 그였을 비타역 수련 부건. 드라이빙 시도 곧 비타역 수련 부건. 럭커 딕라이. 아루 허타데 고딜 헤 너버만 있을까 그러나도. 비스 팔로 브라우하 에콘 루터 베기 트라게 오버테크 코라 나못 쿤디워 세스타 코레 비타역 걸 바헌. 허타대 허덜고 호이 비타야쿠라키에 디프로베게레 가리스마이니에 저디우 피세피세 군디와로 히프라에레 비타야쿠르 피슬로에 프랑코네. 보털카콜 놀라 도마이 고토피 프란드 카코레 이구라키 디꿀 비타야욕 수렌 두꺼네. 오바르틱 보리실 한 랑어트라게 오바르틱 나는 뭐 콩남에 걸렸어요. 뭐 이제 드라이빙 시절에 쓸로 아로 뭐 সাইড কাটি একবার নলাত সোমাই গল কথমগে রক্ষা পড়েছো আর হয়তো পরিকল্পিত হব পারে কিন্তু কোনে হত্যা করব চেষ্টা চলাইছিল বিধায়ক সুরেন ফুকনক এইখনে সেইখন ট্রাক যিখনে খুন্দিয়াবর চেষ্টা করেছিল বিধায়ক রাখি ট্রাকখনের নম্বর NL01AB7383 ডিগবৈ আরক্ষী থানা জব্দ করে রখা হয়েছে ট্রাকখন বিধায়কগৰাকীয়ে প্ৰাণ ৰক্ষা কৰাৰ পিছতে স্থানীয় ৰাইজৰ সহযোগত চালকসহ কৰায়ত্ত কৰে ট্ৰাকখন। নাগালেণ্ডৰ পঞ্জীয়নকৃত এই ট্ৰাকখন আছিল অবৈধ কয়লাৰে ভৰা। কলনীত মোৰ বন্ধু কেইজনমানে গাড়ী ৰখালে, ৰখাৰ পাছত আমি নিজে আহিলোঁ, অতি খবৰ দিলোঁ। খবৰ দিয়াৰ পাছত চেক কৰিলে হয় তাত মানে ইলিগেলি মানে কয়লা আনিছে বুলি ক'লে। অবৈধ কয়লা ভৰ্তি ট্ৰাক চালকে হত্যাৰ চেষ্টা চলাইছিল সুৰেণ ফুকনক। কিন্তু কিয় অবৈধ কয়লা ব্যৱসায়ীৰে কি সম্বন্ধ বিধায়ক সুৰেণ ফুকনৰ? ঘটনাৰ উত্তৰ নাই সুৰেণ ফুকনৰ হাততো। আমি কয়লা ধৰা নাই, আমি বিশেষকৈ গাড়ীখনে যে আমাক যোৱাকালি এক্সিডেণ্ট কৰিব লৈছিলে সেইটো কাৰণে আমাৰ গোটেই সতীৰ্থ ধৰিলে। তাৰপাছত উচি অহাৰ পাছত কাগজ পত্ৰ চেক কৰি থকাৰ পাছতে আৰু কেইবাখনো গাড়ী আহিলে, তেওঁলোকক ছখন নে সাতখন গাড়ী, সেইখিনি ইলিগেলি পালে, আটাইখিনি থানালৈ লৈ গ'ল। ইফালে এই দুৰ্ঘটনাৰ চেষ্টা পোহৰলৈ অহাৰ পিছতে ডিগবৈ আৰক্ষীয়ে জব্দ কৰে অবৈধ আন পাঁচখন কয়লা ভৰ্তি ট্ৰাক। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, নিউজ 18 নৰ্থ ইষ্ট।